ইয়াত দেখিছে কলা পৰি গ'ল, ডিস্কটো অকণমান ওলাই আহিছে। L3 L4 L4 L5 ডিস্কটো বহুতখিনি ওলাই গৈছে আৰু কলা পৰি L5 S1 ডিস্কটো ওলাই আহিছে, ডিস্কটো আছে গোটেই এইটো ব্লক মাৰি আছে। তলৰ L5 S1 ঠিকেই পাইছোঁ, কিন্তু আমাৰ L4 L5 এই ডিস্ক ঠিকে আছে, ওলোৱা নাই, ওলাই এইটো ব্লক কৰি আছে। চিমটমটো কমি আহিব, চবদিনত আপোনাৰ চিমটম কিন্তু কমপ্লিটলি যদি ঠিক হ'ব লাগিব 1 month আৰু লাগিব। এতিয়া নাৰ্ভটো 4 মাহৰ পৰা বেয়া হৈ আছে, ৰিজেনেৰেশ্যনৰ কাৰণে অলপ টাইম ল'ব।